সদ অসম কৰ্মচাৰী সন্থাৰ সিদ্ধান্ত মৰ্মে আজিৰ পৰা তিনিদিনীয়া অসহযোগ আন্দোলনৰ কৰ্মবিৰতি গ্ৰহণ সদ অসম মুৰব্বী বিভাগীয় বিষয়া আমোলা সন্থাৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ বিষয়া আমোলাৰ লগতে কৰ্মচাৰীসকলে অসহযোগ আন্দোলনেৰে প্ৰতিবাদ সাব্যস্ত কৰে। যোৱা 27 অক্টোবৰ তাৰিখে ডিব্ৰুগড়ত হৈ যোৱা কেন্দ্ৰীয় সমিতিৰ কাৰ্যনিৰ্বাহী সভাৰ সিদ্ধান্ত মৰ্মে আজি 1 নৱেম্বৰৰ পৰা 3 তাৰিখলৈকে তিনিদিনীয়া আন্দোলনৰ কাৰ্যসূচী হাতত লোৱা হৈছে। এই তিনিদিন আন্দোলনৰ কাৰ্যসূচীত আমাৰ মূলতে 14 দফীয়া দাবী আছে আৰু এই দাবীৰ লগত সংলগ্ন ৰাখি আমাৰ বিশেষকৈ গ্ৰেড পে 8,700 টকা আমি বিচাৰি আছোঁ আৰু ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেন্সফাৰ যাতে অতি শীঘ্ৰে বন্ধ কৰে, সেইটো সেই প্ৰতিবাদত আমি এই আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। ৰাজ্য চৰকাৰে দৰমহা সংশোধনী আইন 2017 বাস্তৱসন্মত সংশোধিত নকৰাত এই সিদ্ধান্ত গ্ৰহণ কৰি কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি কৰাৰ দাবীত এই প্ৰতিবাদ সদৌ অসম জিলা উপায়ুক্ত কাৰ্যালয় আমোলা বিষয়া কৰ্মচাৰী সন্থাৰ মুৰব্বী বিভাগীয় বিষয়া আমোলাসকলৰ দাবী মানি নল'লে আগন্তুক পঞ্চায়ত নিৰ্বাচন বৰ্জন কৰাৰ হুংকাৰ প্ৰতিবাদকাৰী। আমাৰ এই প্ৰতিবাদী কাৰ্যসূচী আন্দোলনৰ সমগ্ৰ অসমত উপায়ুক্ত কাৰ্যালয়ৰ মহকানুভূতি কাৰ্যালয় আৰু চক্ৰবৃহৰ কাৰ্যালয়ত আন্দোলন কৰা হৈছে আৰু এই আন্দোলনত পৰিপ্ৰেক্ষিতত আমি তিনিদিনৰ আন্দোলনৰ কাৰ্যসূচী লৈছোঁ, যিহেতু তিনিদিন আন্দোলন কাৰ্যসূচী তীব্ৰতাৰভাৱে চলিব। তাৰপিছত যদি আন্দোলনৰ নামানে তেতিয়াহ'লে আমি ইতিমধ্যে আকৌ পৰৱৰ্তী 5 দিনীয়া আন্দোলনৰ কাৰ্যসূচী হাতত লৈছোঁ, সেইটো হৈছে 12, 13, 14, 15, 16। গতিকে পৰৱৰ্তী 12 তাৰিখৰ পৰা আন্দোলনৰ কাৰ্যসূচী আকৌ হ'ব আৰু তথাপিতো যদি চৰকাৰে আমাৰ এই পদক্ষেপত ন্যূনতম অকণমান সঁহাৰি আগ নবঢ়ায় তেতিয়াহ'লে আমি পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত আমি বৰ্জন কৰিম বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আমিনগাঁৱৰ পৰা অনুপ দাসৰ ৰিপৰ্ট, নিউজ 8 নৰ্থ ইষ্ট।